Hello friends, welcome back to my channel. My channel is Sangeeta's vlog and Pakghor. I am going to talk about the new show. I am going mini vlog. I am practice আতিপৰ পৰা কাম চাম কৰি মানে খাই বই তিনটা বজাত মানে বহুত ভাগাৰে তৰি যায় আৰু তাৰ পিছত প্ৰেক্টিছত যাও মানে কৰি ভাল লাগে কৰণ আৰু কিমান ডাকু দিনৰ দিনটোটো কৰতে কাম কামত মই এটো আমাৰ হাউছৱাইফ বিলা কৰে কৰি নে দিনৰ ৰাতিপুৱা উঠাৰ পৰা ৰাতি দুদিন খাওয়া ধোৱা হেবিলাকে কাম আৰু মানে প্ৰেক্টিছ নাইলি কৰতে বহি থাকলি মানে বেমাৰো হয় আৰু মানে Healthy man, take a look at all of Lioto, Bula for a high dog. I show her a rocorotak exercise, a helater, Riazai, Corona, Halto ticket again, both tweeting on the bull practice for Tarbish at Bulu, Halagaro. Renegami Alaman practice for you, Kil Moharan Julia, Sierra, Kil Moharan, or under 19 or 19 above or Swalik Hoshe, that only practice should be a set. Aromi, I think I mean, practice for you. যাৰ আমাৰ হৈছে প্ৰেক্টিছ হেক হোৱাৰ বিষয়ত ফিলৰ পৰিৱেশটো আপোনালোকক আমি দেখি দিছোঁ বহুত মানুহ থাকে বহুত মানুহ থাকে আৰু এইটো হৈছে বৰ্ষা ফিল্ডত মানে ৰানিং কৰা খোজ কৰা আৰু কাৰাটে বহুত আৰু কি কওঁ বহুত মানুহ ভিৰ হৈ থাকে মোৰ বল প্ৰেক্টিছ কৰা হোৱাৰ পিছত ফিল্ডখনত পাঁচ ছয় পাকমান বোলো মানে খোজকাঢ়ি উঠি ঘৰত যাওঁ আৰু যেতিয়া নিবা আহে আৰু মই ঘৰত যাই আছোঁ আৰু ৰাস্তাৰ ভিউটো আপোনালোকক অলপমান দেখি দিছোঁ আমাৰ বৰপেটাৰ ভিউ তো আজিৰ ব্লগটো মই এইখিনিতে এণ্ড কৰোঁ আৰু এটা নতুন ব্লগ বা ভিডিঅ'ত লগ পোৱাৰ কাৰণে আজিলৈ বাই বাই আৰু যিসকলে মোৰ এই ভিডিঅ'টো ফেচবুকত চাই আছে প্লিজ পেজটো ফ'ল' কৰি দিব আৰু মই ঘৰ আহি পালোঁ আজিলৈ বাই বাই জয় অসম